নমস্কাৰ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম। আপোনাৰ বাৰু খাল মইনা ওলাই নেকি? গৰমৰ দিনত ঋতু পৰিৱৰ্তনৰ বাবে বা ধূলি বালিৰ বাবে বহুতৰে মুখত খাল মইনা ওলোৱা পৰিলক্ষিত হয়। আমি আজি আলোচনা কৰিম ঘৰতে কিদৰে উপায় অৱলম্বন কৰি আপোনাৰ মুখখনৰ যতন ল'ব পাৰি। গৰমৰ দিনত এজাক বৰষুণে আমাক আৰাম দিয়ে, সেইবাবে আমি প্ৰায়ে গৰমৰ দিনত এজাক বৰষুণৰ বাবে অপেক্ষা কৰোঁ। কিন্তু এই ঋতুটোৱে নিজৰ লগত বহুতো সমস্যা আনে। সাধাৰণতে এই সময়ত আমি চৰ্দি কাহ আৰু চৰ্দিৰ কথা বেছিকৈ কওঁ, কিন্তু বৰষুণৰ দিনত আমি প্ৰায়ে ছালৰ সমস্যাটো ভুগোঁ। এই বতৰত আপুনি ছালৰ সংক্ৰমণকে ধৰি বহুতো ছালৰ লগত জড়িত সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। এনে পৰিস্থিতিত নিমপাত আপোনাৰ বাবে উপযোগী হ'ব পাৰে। নিম ফেচ পেক তিনিধৰণে প্ৰস্তুত কৰিব পাৰি। প্ৰথমতে নিম দৈ আৰু মুলতানি মিত্ৰী। যিসকল লোকৰ ছাল তেলীয়া, মুখত মলি বেছিকৈ লাগি থাকে, লগতে তেওঁলোকেও শালমইনাৰ দ্বাৰা অতিশয় অসুবিধা পায়, তেওঁলোকে নিমপাত ব্যৱহাৰ কৰিব পাৰে। যিহেতু নিমৰ এণ্টিছেপ্টিক গুণ আছে, সেয়ে ই অতি উপকাৰী হ'ব পাৰে। সেয়ে দুচামুচ নিমপাতেৰে পেষ্ট, প্ৰয়োজন অনুসৰি মুলতানি মিত্ৰী গুড়ি আৰু এচামুচ দৈ মিহলাই ফেচ পেক প্ৰস্তুত কৰক। প্ৰায় 10 মিনিট মুখত লগাই শেষত ঠাণ্ডা পানীৰে মুখখন ধুই দিব। দ্বিতীয়তে নিম, নাৰিকল তেল আৰু হালধি। যদি বাৰিষাৰ সময়ত মুখত অত্যাধিক খাল মইনা ওলায়, তেন্তে নিম, হালধি আৰু নাৰিকল তেলৰ মাস্ক প্ৰস্তুত কৰিব পাৰে। ইয়াৰ বাবে দুচামুচ নিম পাতৰ পেষ্ট, এচামুচ হালধি আৰু এটোপাল নাৰিকল তেল মিহলাই ফেচ মাস্ক প্ৰস্তুত কৰক। তাৰ পাছত কিছু সময় মুখত লগাওক আৰু ধুই দিয়ক। তৃতীয়তে নিম, গাখীৰ আৰু মৌ। ছাল পৰিষ্কাৰ কৰি শুকানতা নাইকিয়া কৰিবলৈ এটা বাটিত দুচামুচ নিম পাতেৰে পেষ্ট, এচামুচ মৌ আৰু 1.5 চামুচ গাখীৰ মিহলাই লওক। এতিয়া মুখত লগাওক আৰু সম্পূৰ্ণ শুকুৱাই লোৱাৰ পাছত কুহুমীয়া পানীৰে মুখখন ধুই দিয়ক। ই মুখখনত এক অনন্য জিলিকনি আনিব। আজি আমি লাইফষ্টাইলত আলোচনা কৰিলোঁ আমি নিজৰ মুখখন গৰমৰ দিনত কেনেদৰে সতেজ কৰি ৰাখিব পাৰি। আমি আজি আলোচনা কৰিলোঁ ঘৰতে নিমপাতেৰে ফেচ পেক বনাই নিজৰ মুখখনৰ কেনেদৰে যতন ল'ব পাৰি। গতিকে আমি আলোচনা কৰা এই 3টা উপায় অৱলম্বন কৰক আৰু আপোনাৰ মুখখন সুন্দৰকৈ সতেজ কৰি ৰাখক। সুস্থ সবল হৈ থাকক আৰু চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।